দেউতা এতিয়া কেনে আছে? ভালেই আছো, মই তোমাক দেখিহে আচৰিত হৈছো। হেৰা অশ্ৰু, কোন আহিছে চোৱাহিচোন। মই গম পাইছিলো তুমি এদিন আহিবা, আনে বুজি নাপালেও অন্তত তুমি বুজি পাবা। মৃত্তিক, ৰঞ্জনতকৈ শৰ্মিলা বহুত ভাল, আৰু তাতে তাই মাৰ বান্ধৱীৰ ছোৱালী। যিটো কাম আমি বহুত আগতে কৰিব লাগিছিল সেইটো আমি এতিয়া কৰিব লৈছোঁ। কিন্তু কাবেৰী, চা উপমন্যুদা, এইটো টপিক লৈ ঘৰখনৰ পৰিস্থিতি বেয়া হৈ আছে, আৰু তই ৰঞ্জনবোৰ কথা মোৰ আগত পাতি আছ বুলি মা দেউতাই গম পালে তোকহে বেয়া পাব। কাৰোবাৰ জীৱনৰ স্বাধীনতাবোৰ কাঢ়ি ল'বলৈ গ'লে তেওঁক আৰু ভগৱানে শান্তি দিবনে? মনত ৰাখিবা বৌ, জীৱনত তুমি যি ভুল শুদ্ধ কৰিলা ইয়াৰ বিচাৰ কিন্তু এই পৃথিৱীতে হ'ব। জীৱনৰ পাপৰ প্ৰায়চিত্ৰ তুমি ইয়াতে কৰিব লাগিব। মানুহৰ লগত তই কেতিয়াও সুখী হ'ব নোৱাৰ, কাৰণ তেওঁৰ নিজৰ মাক বাপেকৰ অভিশাপ আছে, আৰু মাক বাপেকৰ অভিশাপ থকা ছোৱালী কেতিয়াও সুখত থাকিব নোৱাৰে। মনত ৰাখিবি। যি বুজিবলগীয়া আছে মই সকলো বুজিছো। তোমাক ভাল পোৱাটোৱে মোৰ দুখ ন? তোমাক ভাল পাই তোমাৰ কাৰণে সকলো ত্যাগ কৰি তোমাৰ লগত এনেকৈ গুচি অহাটোৱে মোৰ দুখ ন? যদি মই সেইখিনি নকৰিলোহেঁতেন তোমাক নিজৰ কৰি কেনেকৈ ল'লোহেঁতেন? বুজি চাই যদি তেতিয়াহ'লে তাইক বুজাই কিয় নিদিলা? বৌ, মই তোমাক হাতযোৰ কৰিছো, প্ৰয়োজন হ'লে মই তোমাৰ ভৰিটো ধৰিম। দাদাই বহুত কষ্ট কৰি ডাঙৰ হৈছে, কষ্ট কৰি এইখিনি পাইছে, দাদাৰ যাতে তুমি শান্তি ভংগ নকৰা, প্ৰত্যেকটো কথাতে যাতে তোমালোকে কাজিয়া নকৰা, কাৰণ তোমালোকৰ ভাল বেয়া সুখ দুখ চাবলৈ মই ইয়াত সদায়তো নাথাকো। দাদা মই যাওঁ। ভণ্টি মই যাওঁ। দাদা যে ৰিচাৰ্জটো নিছিলো নুসুমালে নেকি, মানে মেছেজটো থৈ দিছো ৰবা। বিৰাট ডাঙৰ ভাল খবৰ দাস, কি খবৰ? ভিন্দুৱে এই মাত্ৰ আহি ৰুণক লৈ গৈছে জানা? হয় নেকি? ভিন্দুৱে চাগে ৰুণক বুজি পালে। আমি এতিয়া বৰমাহঁতৰ ঘৰলৈ যাওঁ বোলো। বৰমাহঁত চাগে ফূৰ্তিত ক'বই নোৱাৰা হৈ আছে। বোলা যাওঁ বোলা। এই পইচাটো লিখি থবা, মই আহি আছো। কোনো মানুহক বিশ্বাস কৰিব নোৱাৰি। ৱেল বিচাৰ হয়। তই কাক কেনেকৈ গালি পাৰি আছ? মা, তুমি যি টি মানুহক আমাৰ ঘৰলৈ অহাটো বন্ধ কৰা। কোনো মানুহক বিশ্বাস কৰিব নোৱাৰি। বিপদে আপদে মামা মামীয়েকে সহায় কৰিলে, এতিয়া দুদিন দেখা পোৱা বৌয়েকৰ ফালে মাত মাতে। আমাৰ ঘৰুৱা কথাত এইবোৰ মানুহে মাত মাতিলে কিন্তু মই কোনোবাদিনা ভালকৈ কৈ দিম। তই কেনেবাকৈ উপমন্যুৰ কথাকে কোৱা নাইতো? সেইবোৰ মানুহৰ কথাই কৈছোঁ। তাৰ মতে বৌয়েকজনীয়ে বোলে ভাল, আমিহে তেওঁৰ লগত এডজাষ্ট হ'ব পৰা নাই। সি তেনেকৈ কৈছে? তাৰ মতে আমাৰ সিদ্ধান্ত ভুল। মোক বুজাবলৈ আহিছে ঘৰৰ সমস্যাবোৰ তুমি উপমন্য দাৰ আগত ক'বলৈ কি প্ৰয়োজন আছিল, মোকহে তোমালোকক বুজাবলৈ কৈছে। সি আমাৰ ভাগিন,
ঘৰুৱা মানুহ বুলিয়ে ভাবিব পাৰি। সেইকাৰণে তাৰ লগত মই শ্বেয়াৰ কৰিছিলোঁ। মোৰ আগত এইবোৰ কথা কৈ মোৰ ঘোলা কৰিছে। আৰু দাদাক নোকোৱাকৈ আছেনে? কোনোমতে দাদাৰ মনটো সলনি হ'বলৈ ধৰিছে। এইটোৱে এইবোৰ কথা শুনাই থাকিলে আমি ভবাৰ মতে একোৱে নহ'ব। হয় নেকি? মা, তুমি তাক ৱাৰ্নিং দি দিবা। সি পাৰিলে অফিচৰ কামত মন দিয়ক। অফিচৰ কামৰ কাৰণেহে তাক দৰমহা দিয়া হৈছে। ৰচোন বাৰু, সি যদি ইমানকৈ কথা ক'বলৈ লৈছে, তাৰ মুখখন বন্ধ কৰিবই লাগিব। এই ঘৰখনৰ ভালৰ কাৰণে, মৃত্তিকৰ ভৱিষ্যতৰ ভালৰ কাৰণে শৰ্মিলা এইখন ঘৰৰ বোৱাৰী হৈ অহাটো খুবেই প্ৰয়োজন। কোন কোন আছ ইয়াত? কাপটো কেনেকৈ পৰিল? তাৰমানে তই আমাৰ কথা শুনি আছিলি? নহয়, কাপকেইটা আনোতে দুৱাৰত লাগি এটা পৰি ভাগিল। দেখিলা মা? হ'ব, এতিয়া ভালকৈ সাৰি পেলা। কাবেৰী, উপমান্যৰ মৃত্তিকৰ লগত এই বিষয়ে কিবা কথা পতা তই গম পাৱ নেকি? মোকেই কৈছে যে এতিয়া দাদাৰ লগত নাপাতিব, যে তাৰ কি মানে আছে। আপোনালোকৰ ডিঙিত আপদ ওলমি থাকো। পিছে ইমানকৈনো চিঞৰিছ কিয়? বা, মিঠাই খুৱাব লাগে বুলি এতিয়া মনে মনে বহি আছে, আমাক ফোন এটাও কৰা নাই, দেখিছা নাই? কিহৰনো মিঠাই? কিয়, জোঁৱাইক আহি যে জীয়েকক লৈ গ'ল, এই কথাটো আমি নাজানো বুলি ভাবিছে। ইয়াতকৈ আনন্দৰ কথা আৰু কি হ'ব পাৰে খুৰা? দেখিলে খুৰা, আপুনি যে সদায় সত্যৰ পথত আছিল, অইন নহ'লেও এতিয়া মৃত্তিকে কথাবিলাক বুজি পাইছে। এতিয়া আৰু আপুনি চিন্তা কৰি নাথাকিব। ইমান দিনৰ ডাঙৰ চিন্তা এটাৰ পৰা আজি মুক্ত হ'ল। এতিয়া মৃত্তিকে কথাবিলাক বুজি পাইছে যেতিয়া, ঘৰখনৰ বাকী মানুহবিলাকেও কথাবিলাক বুজি পাব, সকলো ঠিক হৈ যাব। মোৰো মনটো আজি বৰ ভাল লাগিছে, ভগৱানে চকু মেলি চালে আৰু। বৰমা, নহয় খুৰী, আৰু নাকান্দিব। আজি ইমান আনন্দৰ সময়তো কান্দিলে কেনেকৈ হ'ব? হাঁহি ধেমালি, আনন্দ, দুখ সকলো দেখোন এক হৈ যাব। আজি ইমান দিনে দুখৰ সময়বোৰ যেনেকৈ কান্দি কান্দি পাৰ কৰিছিল, আজি সিমানেই ফূৰ্তি কৰোঁ, আমি সকলোৱে ফূৰ্তি কৰিম। কিন্তু এনেকৈ নহয়, আপুনি চাহ কৰকৈ, মই এতিয়া মিঠাই লৈ আহিছোঁ। পৰি, তুমি নাযাবা কিন্তু, আহি আছো। হয় দিয়া, সঁচাকৈ এটা বৰ ডাঙৰ চিন্তা দূৰ হ'ল। ভগৱানে তাইক এতিয়া চকু মিলি চালেই হ'ল আৰু। যোৱা, তুমি চাহ বনোৱা। ৰুঞ্জুন, আহা। আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি, আমার গর্ব, আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্ম। বিস্ক ফার্মর টপগোল বিস্কুটত চিজর আসল সোয়াদ। সহযোগ করিলে আইডিয়া 4G আর ISL সিজন 4। তুমি যিমানে নোকোৱা মা, দেউতাক লৈ মোৰ এতিয়াও চিন্তা আছে। শৰ্মিলাৰ কথাটো দেউতাই ইমান সহজভাৱে ল'ব পৰা নাই। ময়ো কথাটো নভবা নহয়। আৰু দাদা, তাক লৈয়ে মোৰ চিন্তা হয়। আমি যিমান পাৰি খৰধৰকৈ কামটো কৰি পেলোৱাই ভাল, নহ'লে সেইগৰাকীয়ে আকৌ এখন ঘৰত খোপনি পিটিলে আমাৰ আশা আশা হৈ থাকি যাব। শৰ্মিলা আৰু মৃত্তিকৰ বিয়াখন মোৰ কাৰণে এটা চেলেঞ্জ। যিকোনো উপায়েৰে এইখন বিয়া পাতি দিবই লাগিব। দেউতা আৰু মৃত্তিকে মানক বা নামানক, সেইটো মোৰ লুক আউট নহয়।
দাদা। তই ইমান সোনকালে আহিলি যে, মানে আহিব লগা হ'ল। কি হ'ল ৰঞ্জন? আহা, ভণ্টি তই? অঁ যাওঁ, যামকৈ বুলি ভাবিলোঁ যেতিয়া আৰু এইখন ঘৰত নাথাকোঁ। বৌ, তুমি মই থকাৰ কাৰণেতো এইখন ঘৰত অশান্তি পাইছিলা নহয়, আৰু এতিয়া আৰু কেতিয়াও অশান্তি নোপোৱা। তই এতিয়াই যাবগৈ নালাগে, ৰাতিপুৱা গ'লেতো হ'ব। নহয়, মই আজিয়ে যামগৈ, তই চিন্তা কৰি থাকিব নালাগে। তোৰ বেগটো ক'ত আছে? বাহিৰত আছে। ৰহ, মই গৈ লৈ আনো, তই এতিয়াই যাব নালাগে। ৰহ, তই মোৰ দাদা হয়, মই কষ্ট পালে তোৰ নিশ্চয় বেয়া লাগিব, কিন্তু এতিয়া তই মোৰ কথা ভাবি থাকিলে নহ'ব। আন কোনোবা মানুহো তোৰ জীৱনলৈ আহিল, গতিকে তই শান্তিত থাক। মই গৈ থাকোঁ দাদা। মৃত্তিক, তই এইবোৰ কি কৰিলি? মানে মা, মই আচলতে ৰঞ্জনক। অ', তই তাৰমানে মহাৰাণীক ঢোলে ডগৰে আদৰি আনিবলৈহে গৈছিলি? মই আকৌ ভাবিছিলো তই অফিচলৈহে গৈছিলি। মা, এৰাটো মহাৰাণীক কিমান দিনৰ মূৰত নিজৰ ৰাজ্যলৈ উভতি আহিছে, আৰু তই মোক নুসোধাকৈ এইটো কাম কিয় কৰিলি? মা, মই ৰঞ্জনক কিয় উভতি আনিলো সেইটোৱে ক'বলৈ ওলাইছো। নুশুনো, তোৰ মই একো কথাই নুশুনো। তোৰ নিজৰ সন্মান থকা হলে এনেকুৱা এটা কাম তই কেতিয়াও নকৰ। তোক মই ইয়াকে শিকালো। বৰ অহংকাৰ লৈ এইখন ঘৰৰ পৰা গুচি গৈছিল নহয়, তই সৰু হৈ আনিলিগৈ কিয়? থাকিবলৈ দিব লাগিছিল মাকৰ ঘৰতে। ময়ো চাব বিচাৰিছো এই অহংকাৰ কেনেকৈ ভৰিৰে গচকি নোহোৱা কৰিব পাৰোঁ। কিহে মহাৰাণী, এতিয়া মুখৰ মাত নাইকিয়া হ'ল যে, মাৰাই কিবা বুদ্ধি শিকাই পঠাইছে নেকি? মা, ৰ'বাচোন তুমি। কিয়, তই লাজ পাইছ? এদিন এইগৰাকী মানুহে মোক চেলেঞ্জ কৰি বুঢ়া আঙুলি দেখুৱাই এইখন ঘৰৰ পৰা গুচি গৈছিল, তেতিয়াতো তই একো মতা নাছিলি। মহাৰাণী ইমান দিনৰ মূৰত নিজৰ ৰাজ্যলৈ উভতি আহিছে, দিয়ক আপোনাৰ বেগটো মই ভিতৰলৈ লৈ যাওঁ। কাবেৰী! অঁ মা। এতিয়াৰ পৰা বয়েৰক একো কথাই নকবি দেই, কেনেবাকৈ খং উঠি গুচি যাব লাগিলে ককায়েৰৰ টোপনি ক্ষতি হ'ব নহয়। মা, তুমি কি কৈছে? তাকেইতো, এতিয়াতো যিকোনো মানুহকে যি টি কথা ক'বই নোৱাৰি। কেইদিনমানৰ পিছত এইবোৰ মানুহে ঘৰখনত অল ইন অল হ'ব, তেতিয়া আমি কোন কিটা? উঠ বুলি ক'লে উঠিব লাগিব, বহ বুলি ক'লে বহিব লাগিব। হ'ব দিয়ক, মোৰ কাৰণে কাৰো অসুবিধা হ'ব নালাগে, মই যাওঁ। ৰ'বা,
ভুল শুদ্ধ ভাল বেয়া মই সেইবোৰ একো নাজানো। মই এটাই জানো যে এইখন ঘৰৰ প্ৰত্যেকজন মানুহ একেলগে থাকিব লাগে। আমাৰ ঘৰৰ ভিতৰৰ সমস্যাবোৰ ঘৰৰ ভিতৰতে শেষ হ'ব। তোমাৰ দেউতাৰাই কিন্তু তোমাক বৰ ভাল আদৰ্শ দিছে দেই। কেনেকৈ মানুহক ফাঁকি দিব লাগে আৰু ফাঁকিৰ পৰা হাত সাৰিবলৈ কি কি উপায় ল'ব লাগে, নহয়নে বোৱাৰী? তোমাৰ দেউতাৰাৰ পৰা শিকিবলগীয়া বহুত কথাই আছে। মা, আপুনি মোক যিমান গালি পাৰে পাৰক, কিন্তু মই আপোনাক অনুৰোধ কৰিছোঁ আপুনি যাতে মোৰ মা দেউতাক একো নকয়। বেয়া পালা নেকি? ভণ্টি, ভণ্টি শুনচোন, শুনচোন, তই কিয় এনেকুৱা কৰিছ? তই এনেকে গুচি গলে মই কি কৰিম? অ ভণ্টি শুনচোন, শুনো, তই উভতি যা বুলি কৈছো, তই উভতি যা, তই মোক বেয়া নাপাবি, মই যাবই লাগিব। ভণ্টি শুনচোন, তই কিয় এনেকে যাব ওলাইছ? তই এনেকে গুচি গলে মই কি কৰিম? শুনচোন ভণ্টি, গুণগুণ, অথনি তোমালোকৰ ঘৰত কিবা তৰ্ক লাগি থকা যেন শুনিছিলোঁ, কি হ'ল বাৰু? নাই নাই, একো নাই। নহয় মানে ওচৰ চুবুৰীয়া মানুহ দিয়াচোন, বেৰ এখনৰ সেইফাল সিফাল, এনেকৈ তোমালোক অশান্তিত থাকিলে আমাৰো মনটো বেয়া লাগে দিয়াচোন। সুধো নুসুধকৈহে কথাটো সুধিলোঁ, তুমি আকৌ বেয়া পাইছা নেকি? নহয়, কিয় বেয়া পাম? নাই মানে, পাৰিজাত গ'লগৈ, তাইহে মোৰ লগত তৰ্ক কৰি আছিল। তোমাৰ লগত কিয়? মানে পাৰিজাত সদায় ইয়াত থকাটো মই বিচৰা নাছিলোঁ যে, সেই কথাটো তাই গম পালে, সেইকাৰণে মোৰ লগত তৰ্ক কৰি আছে। আৰু ককায়েকৰ লগত তৰ্ক কৰি দম্ভালি মাৰি ওলাই গুচি গ'ল। গ'লে যাওক, মোৰ কি আহে যায়? নিজৰ বৌয়েকক সন্মান কৰিব নাজানে, মই কেনেকৈ তাইক মৰম কৰিম? ভালে হ'ল দিয়া, তোমাৰ ইচ্ছাটোও পূৰণ হ'ল আৰু মোৰ ফৰ্মুলাটো কামত আহিলে তাৰমানে। আৰু তুমিতো সদায় পাৰিজাত গুচি যোৱাটোৱে বিচাৰিছিলা, এতিয়াতো ভালেই হ'ল, মন বেয়া কৰি কিয় বহি আছা? এতিয়া ফুটিত থাকা। চিন্তাত আছে নহয়, আপুনি নথকাত এই ঘৰখনত মই বৰ অকলশৰীয়া অনুভৱ কৰিছিলোঁ। আপুনি উভতি আহিলত এতিয়াহে মোৰ ভাল লাগিছে জানে। তুমি ভালে আছা? ক'ত ভালে আছো, আপোনাৰ অৱস্থাটোৰ কথা মনত পৰিলে মই জানো ইয়াত শান্তিত থাকিব পাৰোঁ। আপুনি উভতি আহি বৰ ভাল কাম কৰিলে বৌ। অৱশ্যে মানুহ সমস্যাৰ পৰা কেতিয়াও আঁতৰি যাব নালাগে, আনে কি কয় নাজানো, মই কিন্তু আপুনি উভতি অহাটোৱে বিচাৰিছিলোঁ। এতিয়া কি হয় দেখা যাব, আপুনি কিন্তু এইখন ঘৰ এৰি আৰু কেতিয়াও গুচি নাযাব। কিমান দিননো এনেকৈ যাব? এদিন চাব, দুখৰ ৰাতি পুৱাব। তোমাৰ এইবোৰ কথাই মোক বৰ সাহস দিয়ে মইনা। তোমাৰ দেউতাৰাৰ পৰা শিকিবলগীয়া বহুত কথাই আছে। মা, আপুনি মোক যিমান গালি পাৰে পাৰক, কিন্তু মই আপোনাক অনুৰোধ কৰিছোঁ আপুনি যাতে মোৰ মা দেউতাক একো নকয়। বেয়া পালা নেকি? তোমাৰ ভনীয়াৰক আমাৰ জীৱনৰ কথা ক'বলৈ কোনে কৈছিল তোমাক? তুমি মোক প্ৰত্যেকটা কথাত অশান্তি কৰি থাকিলে মোৰ ধৈৰ্যৰ বান্ধ নোহোৱা হৈ যাব। তেতিয়াহ'লে এটা কাম কৰা, তোমাৰ ভনীয়াৰক কিয়, সংসাৰৰ সকলো মানুহকে মাতি আনা আৰু শুনাই দিয়া মই তোমাক পাবৰ কাৰণে কি কৰিছোঁ। ইমানকৈ বুজালো? নাই, শেষত যিটো কৰিবলৈ মানা কৰিছিলোঁ সেইটোকে কৰিলে। মলয়া, মৃত্যুকেইটাৰ পত্নীকে গোটাই আনিছিল,
ইয়াত চিন্তা কৰিবলগীয়া কি আছে? আৰু এনেওতো এদিন উভতাই আহিব। তাৰমানে আপুনিও চোৱা, সংসাৰখন পাতিলে যেতিয়া এয়াইতো নিয়ম। অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি আমার গর্ব আমার অসমর গর্ব কো পাওয়ার্ড বাই বিস্ক ফার্ম বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ সহযোগ করিলে আইডিয়া 4G আর আইএসএল সিজন 4।